সৰ্বপ্ৰথমে মই জুবিন দাক অশেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আজি মই আপোনালোকক এইখন জুবিনৰ গান নামৰ কিতাপখনৰ পৰা আজি মোক অতি ভাল লগা জুবিনদাৰ এটি গীত আপোনালোকলৈ আগবঢ়াম। গীতটো কেনেকুৱা পায় আপোনালোকে কমেণ্ট কৰি জনাবচোন। গীতটোৰ নাম হ'ল অ নবৌ। মই গীতটো গাব লৈছোঁ এতিয়া। অ নবৌ মোলৈ এজনী ছোৱালী চালি নে নাই, কঁকাল খামুচীয়া লিহিৰ বতীয়া বগীকৈ ধুনীয়া চাই। অ নবৌ মোলৈ বাৰু তই এজনী ছোৱালী চালি নে নাই, পঢ়িলোঁ শুনিলোঁ চাকৰি নাপালোঁ এতিয়া কি কৰোঁ ক, গাঁৱত পৰি আছে মাটি তিনি পুৰা খেতিকে ধৰোঁ নিক, নাঙল মুঠিতে কিমান শকতি আজি বুজি পালোঁ মই, খেতিতে ধৰিলে কঠীয়া ৰুবলৈ আজি বুজি পালোঁ মই, খেতিকে ধৰিলে কঠীয়া ৰুবলৈ ঘৰতনো কোন আছে ক, লগৰে ল'ৰাবোৰ বাপেক হৈ গ'ল তই বুজিছানে নাই, গাঁৱৰে জীয়ৰী বোৱাৰী হৈ গ'ল খবৰ ৰাখিছনে নাই, কনাই আনে কানি কুজাই আনে কুজি মোলৈ জানো কোনো নাই, গাঁৱৰ এজনী গোটাই তই নিদিলে মৰিলেও কান্দো টানাই। জুবিনদালৈ ভাল মোক বহুত মনত পৰিছে, সেইটো কাৰণে মই জুবিনদাৰ আজি গীতটো গালোঁ আৰু জুবিনদাক মোৰ ফালৰ পৰা অশেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। জয় আই অসম, জয় আই অসম, জয় আই অসম, জয় জুবিন দা, জয় জুবিন দা, জয় জুবিন দা।